নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, যিহেতু এটা ছেপ্টেম্বৰ মাহৰ 20 তাৰিখৰ পৰা তোমালোকৰ দ্বিতীয় গোট মূল্যায়নৰ 2024 বৰ্ষৰ দ্বিতীয় গোট মূল্যায়ন আৰম্ভ হ'ব, গতিকে মই তোমালোকৰ পঞ্চম শ্ৰেণীৰ কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ। বলাচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, এই কুৱেশ্যন পেপাৰকেইখন সম্ভাৱ্যহে তোমালোকৰ অভ্যাসৰ বাবে দিয়া হৈছে, গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে অভ্যাস কৰিবা। এক নম্বৰ দিয়া হৈছে, তলৰ যিকোনো এটি পদ্যৰ প্ৰথম আঠশাৰী মুখস্থ লিখা, লগতে কবিজনৰ নামটো লিখা। এতিয়া কবিজনৰ নামটো লিখিব লাগিব। কবিতা দুটা দি থৈ দিয়া আছে, পিঠাৰ মেল আৰু নাইবা ফুলকোঁৱৰৰ গীত। এই দুটা পদ্যৰ তোমালোকে যিকোনো এটা লিখিব লাগিব আৰু লিখি হোৱাৰ পিছত কবিজনৰ নামটো লিখিব লাগিব। ঠিক আছে, এতিয়া দুই নম্বৰ তোমালোকৰ মাল্টিপল চইজৰ যি আছে, শুদ্ধ যিটো বিকল্প হয় সেই শুদ্ধ বিকল্পটোত ৰাইট চিন দিব লাগিব। ক দিয়া হৈছে, ডক্টৰ বাণীকান্ত কাকতিয়ে কি পদ্ধতিৰে চিকিৎসা কৰিছিল, হোমিঅ'পেথিক নে কবিৰাজ। খ নম্বৰ, নিষ্ঠা আৰু সাধনাৰ ফলত মানুহে কি অৰ্জন কৰিব পাৰে। ইয়াত তোমালোকৰ চাকৰি আৰু সুখ্যাতি দি থোৱা আছে, যিটো শুদ্ধ হয় সেইটো তোমালোকে টিক মাৰ্ক দিবা। গ নম্বৰ, জোনাকীৰ জেউতি পাঠটোত থকা পুথিভঁৰালটোৰ নাম কি ৰখা হৈছিল, জোনাকী নে জোনাক। ঘ নম্বৰ, পুথিভঁৰালৰ আন এটা নাম কি, ভঁৰাল নে গ্ৰন্থাগাৰ। ঙ নম্বৰ হৈছে, নাম বুজোৱা পদক কি পদ বোলে, এইটোৱে আছিল দুই নম্বৰ কুৱেশ্যন। তিনি নম্বৰ তোমালোকে দিছে, বাক্য লিখিব লাগে, ইয়াৰ দুটা দ্বিতীয় আছে, তাৰে এটা এটা আছে ছাত্ৰ সংঘত, আনটো হৈছে শিক্ষক দিৱস। ইয়াৰ ভিতৰত যিকোনো এটা নিৰ্বাচন কৰি তোমালোকে তাৰ পৰা তিনি শাৰী বাক্য লিখিব লাগিব। চাৰি নম্বৰ তোমালোকক কুৱেশ্যন দি থোৱা আছে, প্ৰত্যেকটো কুৱেশ্যন এনচাৰত তোমালোকে দুই নম্বৰ লাভ কৰিবা। কুৱেশ্যনকেইটা হৈছে পাঁচটা দ্বিতীয় আছে। প্ৰথমটো হৈছে, ডক্টৰ ভূপেন হাজৰিকাৰ ক'ত মৃত্যুবৰণ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল। ক, সৰ্বধনু কেনেকুৱা প্ৰকৃতিৰ ৰজা আছিল। গ, অৰূপে পঢ়া স্কুলখনৰ নাম কি আছিল। ঘ, বাণীকান্ত কাকতিয়ে ডক্টৰেট ডিগ্ৰী লাভ কৰা গ্ৰন্থখনৰ নাম কি। ঙ, প্ৰাচীন ভাৰতৰ বিখ্যাত পুথিভঁৰালটোত থকা বিশ্ববিদ্যালয়খনৰ নাম কি। এইটো আছিল চাৰি নম্বৰ। পাঁচ নম্বৰ তোমালোকক বিপৰীত অৰ্থ দিয়া হৈছে, লিখিব লাগিব, চাৰিটা দি থোৱা আছে। আৰু ছয় নম্বৰ বাক্য লিখিব লাগিব। সাত নম্বৰ এটা শব্দ প্ৰকাশ কৰা, আঠ নম্বৰ যুক্তাক্ষৰ ভ্ৰমা, আৰু ন নম্বৰ হৈছে বাক্যকেইটা শুদ্ধকৈ লিখিব লাগিব, আৰু দহ নম্বৰ চমুটোকা লিখা, আৰু এঘাৰ নম্বৰ হৈছে বহলাই লিখিব লাগিব, যি মূলাবাহে তাৰ দুপাতত আছিল। ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা, যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছিলা ছাবস্ক্ৰাইব কৰি ল'বা, আৰু যিমান পাৰা তোমালোকৰ লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।